ডিকে কলেজৰ মিছি মাদ্ৰিগলিতা ভাল পাওঁ তোমাক, তুমি তো জানাই মিছি মাদ্ৰিগলিতা, বোকাতেই পদুম ফুলে, এদিন তোমাৰ মৰুভূমি সদৃশ হৃদয়খনতেই প্ৰাণ পাই উঠিব প্ৰেমৰ ৰঙা গোলাপ। তোমাৰ অভিমানী হৃদয়খনত অংকুৰিত নহয় নেকি প্ৰেমৰ বীজ? আমিও দুৰ্দান্ত প্ৰেমিক, মেঘবিহীন গগনফালি নমায় প্ৰেমৰ আৱতৰীয়া বৰষুণ, তোমাৰ অভিমানী হৃদয়খনক দিয়া বুলি। তুমি তো জানাই মিছ হিমাদ্ৰী কলিতা, চুম্বকে সদায় বিপৰীত মেৰুকে আকৰ্ষণ কৰে, এদিন তোমাৰ মৰুভূমি সদৃশ হৃদয়খনতো প্ৰেমৰ জোৱাৰ উঠিব, এদিন তোমাৰ অভিমানী হৃদয়খনেও মোৰ দুৰ্ভগীয়া হৃদয়খনক আঁকোৱালি ল'ব। বঠা সদায় নৈৰহতৰ বিপৰীত দিশতেই পাব লাগে, এদিন হ'লেও তোমাৰ অভিমানী নৈৰহত উভতাইব। তুমি এক অবুজ হাথৰ মোৰ অপৰিহীম ভালপোৱাৰ, তুমি এক অবুজ শিহৰণ মোৰ ভগ্ন হৃদয়ৰ, তুমিহীনতাৰ জুইকুৰা চাগে অহৰহ আজীৱন হৃদয়ত জ্বলি থাকিব, আৰু এদিন চাগে সকলো স্তব্ধ হৈ পৰিব, স্তব্ধ হৈ পৰিব ডিকে কলেজৰ মিছ হিমাদ্ৰী কলিতা বুলি চিঞৰা এই দুৰ্ভগীয়া কলিজাতৰ কম্পনাংক। তুমি বাৰে বাৰে প্ৰেম প্ৰস্তাৱ প্ৰত্যাখ্যান কৰাৰ পিছতো দুৰ্বাৰ হেঁপাহ তোমাৰ প্ৰেম সাগৰত সাঁতুৰিবলৈ, তোমাৰ প্ৰেম চক্ৰবেহুৰ মাজত আজি মই দিশহাৰা পথভ্ৰষ্ট পথিক। কেতিয়াবা কেতিয়াবা সপোনবোৰ ভাগি যোৱাৰ ভয়ত কলিজাটোৱে জীয়াই থকাৰ ভাৰসাম্যতাই হেৰুৱাই পেলায়। যিখন হাতেৰে চুই চাইছিলোঁ তোমাক, সেইখন হাতেৰে আজিও চিঙা নাই গ'ল। তুমি তো উপলব্ধি কৰিব নোৱাৰা কল্পনাহীন ভালপোৱাৰ সীমনা, তুমি তো অনুভৱ কৰিব নোৱাৰা একপক্ষীয় প্ৰেমৰ যন্ত্ৰণা। তুমি সাগৰ তীৰত বহি কেনেকৈ জুখিবা সাগৰৰ গভীৰতা? তুমি হীৰেণ হৃদয়ৰ প্ৰেমত নপৰাকৈ কেনেকৈ বুজিবা হৃদয়ৰ বিশালতা? হৃদয়ত যেতিয়া সাজিবা ভালপোৱাৰ তোলাচনী, তেতিয়া বুজিবা মোৰ হৃদয়ৰ পৰিধি। ভাল পাব খোজো আকৌ এবাৰ।